অব্যাহত রেখেছে। মাইকটো লগাই দিছে নে মাইকটো লগাই দিছে নে কোনে লগাব পাৰ্চনেল ছিকিউৰিটিয়ে নিদিয়ে আপোনাক কি কৰিব জানো জানো নাই সেইটো আমি বুজি পাওঁ বেলেগ দিলে তেওঁলোকৰ পাৰ্চনেল ছিকিউৰিটিয়ে নিদিয়ে एक बार खाली बोलिए सौभाग्य सलीलावती विमले मानसक्ति नमो गंगे परे पुन्नांग पापंहरा থোড়া পিছ হেৰি পাৰ্চনেল হেৰি নহয় কৰিবই হয় একো নাই দিয়ক কথা নাই